Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। তুমি নহয়, not you. তুমি নহয়, not you. কিন্তু কিয়? But why? কিন্তু কিয়? But why? এতিয়া নহয়, not now. এতিয়া নহয়, not now. ঠিক তেনেকুৱাই, exactly that. ঠিক তেনেকুৱাই, exactly that. সেইটো আচৰিত কথা, that is wonderful. সেইটো আচৰিত কথা, that is wonderful. আমাৰ দুয়োৰে কোনোৱেই নহয়, neither of us. আমাৰ দুয়োৰে কোনোৱেই নহয়, neither of us. আপোনালোকৰ প্ৰত্যেকেই, each of you. আপোনালোকৰ প্ৰত্যেকেই, each of you. আমাৰ প্ৰত্যেকেই, each of us. আমাৰ প্ৰত্যেকেই, each of us. তেওঁলোকৰ প্ৰত্যেকেই, each of them. তেওঁলোকৰ প্ৰত্যেকেই, each of them. কোনোটোৱে নহয়, neither of. কোনোটোৱে নহয়, neither of. মই বুজাইছো, I mean. মই বুজাইছো, I mean. বাছখন ৰখাই দিয়ক, stop the bus. বাছখন ৰখাই দিয়ক, stop the bus. গাড়ীখন ৰখাই দিয়া, stop the car. গাড়ীখন ৰখাই দিয়া, stop the car. ঠেলি নিদিবা, don't push. ঠেলি নিদিবা, don't push. আৰু কোৱা, tell me more. আৰু কোৱা, tell me more. যেনেকৈ, as if. যেনেকৈ, as if. মই পইচা দিম, I will pay. মই পইচা দিম, I will pay. মাহৰ আগতে, months ago. মাহৰ আগতে, months ago. সপ্তাহৰ আগতে, weeks ago. সপ্তাহৰ আগতে, weeks ago. এইটো তুমি কৰিলা, you did it. এইটো তুমি কৰিলা, you did it. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।